গুড আফটাৰনুন, এতিয়া টাইম হৈছে 12:05 হৈ গ'ল। চ' মই এটা নতুন ৰেচিপি বনাব ওলাইছিলোঁ। এইটো ৰেচিপি মই কেতিয়াও বনোৱা নাই। মোৰ ভাইটিয়ে এদিন মোক কৈছিল যে ক'লা কচু আৰু মাংস বনাবিচোন, তেতিয়া মই তাক গালি দিলোঁ, ধেত ক'লা কচু আৰু মাংস খাই নেকি। তাৰপিছত এদিন মই এই ৰেচিপিটো সেয়া তাত দেখা পাইছোঁ, অসমীয়া ছোৱালীৰ দেখা যে মই তাইৰ বনোৱা দেখা পাই ভাবিলোঁ ঠিকেই আছে, ক'লা কচুৰ লগত মানে মাংস খাই, সেইটো কাৰণে মই বনাব খুজিছোঁ। চ' ইয়াত লৈছোঁ ক'লা কচু ঠাৰি, মই বাকলি গুচাই ধুনীয়াকৈ চাফা কৰি লৈছোঁ। ইয়াত ডাঙৰ চাই এটা পিঁয়াজ লৈছোঁ, অকণমান মই ব্ৰইলাৰ মুৰ্গী লৈছোঁ, কিন্তু অসমীয়া ছোৱালী ৰেখাই তাই লোকেল মুৰ্গী লৈছিল, কেইটামান জলকীয়া, এটা বিলাহী। আৰু ইয়াত জানেই মই কি কি মছলা ব্যৱহাৰ কৰোঁ, আদা নহৰু, জিৰা, ধনিয়া, তাৰপিছত কাশ্মীৰী ৰেড চিলি পাউডাৰ, আৰু আছে মিট মছলা, আৰু গৰম মছলা মই এতিয়া দিয়া নাই, গৰম মছলাটো মই পিছত দি দিম। চ' দেৰি নকৰোঁ, মই বনাওঁ। চ' এই ৰেচিপিটো মই ফাৰ্ষ্ট টাইম বনাইছোঁ, কিবা ভুল হ'লে মোক ক্ষমা কৰি দিব, আৰু বিশেষকৈ মই ক্ষমা খুজিছোঁ অসমীয়া ছোৱালী ৰেখা, কিবা যদি ভুল হৈছে মোক ক্ষমা কৰি দিবা। তুমি যদি এই ৰেচিপিটো চোৱা তেনেহ'লে মোক একেবাৰে বেয়া নাপাবা, কাৰণ মোক ভাইটি কৈছিল, তাৰপিছত তোমাৰ তাতে দেখা পালোঁ, মই লৈছোঁ। চ' মই এইটো শ্বেয়াৰ কৰিব ওলাইছোঁ, কিবা যদি ভুল হয় মোক ক্ষমা কৰি দিবা। কেৰাহী গৰম হ'ল, এতিয়া মই ল'ম মিঠাতেল, ইয়াত মই মিঠাতেল ব্যৱহাৰ কৰিম। প্ৰথমতে এটা তেজপাত লৈছোঁ, একেবাৰে কাঢ়া কৰি ভাজিব দিম মাংসখিনি। মাংসখিনি একেবাৰে কাঢ়া ভাজি হৈ গ'ল, এতিয়া মই ইয়াত অকণমান পিঁয়াজ আছে, পিঁয়াজ দি দিম, জলকীয়া কেইটুকুৰো দি দিম একেদৰে। ইয়াত মছলাটো দি দিম, মছলাবোৰ মই এনেকুৱা দিওঁ কাৰণ মছলা যে যাতে জ্বলি নাযায়, সেইটো কাৰণে মই গুড়া মছলা, আদা নহৰু, অলপমান পানী মিক্স কৰি এনেকুৱা পেষ্ট টাইপৰ বনাই লওঁ, যাতে জ্বলি নাযায় মছলাটো। মছলাটো ভজা হৈছে, এতিয়া মই ইয়াত বিলাহী দি দিম। মছলাটো ভজা হৈছে, এতিয়া মই ইয়াত দিম নিমখ আন্দাজ মতে, ৰং গুড়া, অকণমান লাগিছে তো মই মছলা পানীখিনি দি দিম। মছলাৰ পানীটো শুকাই গৈছে, ইয়াত গোটেই তেলবোৰ উঠিছে, ইয়াত মই সেইটো কাৰণে এতিয়া কচুটো দি দিম। সেইটো কচু, ইয়াত মই চব বস্তু দিছোঁ, এটা বস্তু দিয়া নাই, সেইটো হ'ল জালুকৰ গুড়া, মানে গোলমৰিচ, সেইটো দিয়া নাই। ত' মই সেইটো লাষ্টত দিম হোৱাৰ আগে আগে। আৰু মই ইয়াত কি কৰিছোঁ জানে, অসমীয়া ছোৱালীয়ে দেখাই যেতিয়া বনাইছে ত' তাই ইয়াত মানে কচুৰ বাকলিটো এৰুৱাই দিয়া নাই, আৰু মই বাকলিটো গুচাই দিছোঁ, সেইটোৱে অলপ কৈছোঁ, আৰু বেলেগ একো নাই। আৰু মই ব্যৱহাৰ কৰিছোঁ ব্ৰইলাৰ মুৰ্গী, অসমীয়া ছোৱালীয়ে ব্যৱহাৰ কৰিছে লোকেল মুৰ্গী। আৰু এটা বস্তু, মই ইয়াত আলু ব্যৱহাৰ কৰা নাই, অসমীয়া ছোৱালীয়ে আলুও ব্যৱহাৰ কৰিছে, ত' মই আলু দিয়া নাই, কাৰণ আলু চবতে ইমান ভাল নালাগে, মই নিস্তাৰে নাখায় চবতে আলু, সেইটো কাৰণে নিদিলোঁ। কচুৰ লগত তেখেতে আলু বহুত বেয়া পায়, ত' সেইটো কাৰণে আলু জানে, বাকী কচুৰ লগত ভাল পায়, কিন্তু খাৰি কচুৰ লগত আলু নাখায়। চ' ইয়াত মই পানী দিব পৰা হৈছোঁ, এতিয়া অকণমান পানী দি কচুটো সিজিব কাৰণে, একেবাৰে অকণমান পানী দিম। একেবাৰে কম জুইত মই সিজিব দিম। চব্জিটো হৈ গ'ল, এতিয়া মই ইয়াত অকণমান জালুকৰ গুড়া দিম, লাষ্টত দিম বুলি কৈছিলোঁ, চ' ইয়াত মই জালুকৰ গুড়া দি দিছোঁ, অকণমান ঘৰত পিছা গৰম মছলা, হৈ গ'ল, নমাই দিওঁ। ধনিয়া পাত মাত্ৰ এখিলা আছিল, এইটোকে দি দিওঁ আৰু এতিয়া মই কাটি। বনাই খাবচোন আপোনালোকৰ ধুনীয়াকৈ।
ময়ো বনালোঁ অসমীয়া ছোৱালীৰ ৰেখা ৰেচিপি। মোৰ ভাইটি কৈছিল, মই ভাইটিক গালি দিলোঁ, কচুৰ লগত কোনোবাই খাই জানো। চ' বনাই পিনে মই মোৰ মিষ্টাৰক খাই চাব দিলোঁ, বহুতে ধুনীয়া হোৱা বুলি কৈছে। খাই যিকোনো বস্তু বনালে মই আগত মোৰ মিষ্টাৰক খাই চাব দিওঁ, তাৰপিছতহে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু আপোনালোকে ঘৰত বনাই খাব। একেবাৰে ধুনীয়া, সহজ, বহুত টেষ্টি লাগিছে খাব। দেখাত দেখিছেনে ইমান ধুনীয়া হৈছে। চ' নতুন আৰু এটা ৰেচিপিত লগ পোৱাৰ আশাত, বাই।